ফাৰ্ষ্ট এক্সাৰসাইজটো হ'ল লেভিটেশ্যন ক্ৰাঞ্চেছ মই এক্সাৰসাইজটো কৰি দেখাইছোঁ Hello guys, it's Kamarson back again with another video. আজি মই 6 pack abs workout routine এটা আগবঢ়াম এই ৰুটিনটো সকলোৱে ফলো কৰিব পাৰে আনকি বিগিনাৰ্সও কৰিব পাৰিব আৰু এই workoutটো আপোনালোকে জিম পাৰ্ক বা ঘৰত কৰিব পাৰে সো লেটস গো এই গুটে ৰুটিনটোত সাইড এক্সাৰসাইজ থাকিব এই সাইড এক্সাৰসাইজ আপোনালোকে প্ৰতিটো এক্সাৰসাইজ আপোনালোক 45 সেকেন্ড ট্ৰাই কৰিব পাৰে আৰু 15 সেকেন্ড ৰেষ্ট আৰু যি সকলে 45 সেকেন্ড কৰিব নোৱাৰে তেওঁলোকে 20 বা 25 সেকেন্ড ট্ৰাই কৰিব পাৰে ফাৰ্ষ্ট এক্সাৰসাইজটো হ'ল লেভিটেশ্যন ক্ৰাঞ্চেছ মই এক্সাৰসাইজটো কৰি দেখাইছোঁ এইটো এটা ৰাউন্ড শেষ হ'ব আপোনালোক আৰু 3টা বা 4টা ৰাউন্ড ট্ৰাই কৰিব পাৰে এপছৰ বহুতো ওয়াৰ্কআউট আছে যেনে এপছ হুইল ৰোল আউট হেঙ্গিং লেগ ৰেজেছ বা জিমনাষ্ট টাক্স কিন্তু এইবোৰ এক্সাৰসাইজৰ বাবে আপোনাৰ ইকুইপমেন্টৰ দৰকাৰ হ'ব মই পিছত বেষ্ট এপছ ওয়াৰ্কআউট আপোনালোকৰ আগবঢ়াম সো আজিলৈ ইমানে কিপ ওয়াৰ্কিং আউট কিপ লাভিং কিপ সাপোৰ্টিং সাইনিং অফ কামৰান